মাৰি পেলাই মই মৰিম ধৰা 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 বাই মৰিলে কবিতাটোৰ নাম হৈছে বৰষা বৰষা যোৱাবেলি তুমি মোক কথা দিছিলা এইবেলি আহি পুৰাবাহি মোৰ হা মৰাই আপুনি দুদিন থাকিম বুলি আজি তুমিনো দুদিন থাকিম বুলি আজি আহিলা ৰবক মই আইছো ৰবক আজি মই দুদিন থাকিম বুলি আইতাৰ ঘৰত কৈছিলো আজি আইছো আপোনাৰ মোক দেখাব চকু কি অপৰাধ উঠে নহয় অকস্মাতে তুমি আহিলা যি সেইকাৰণে মই অলপমান চক খাই গৈছো বোলে কি হ'ল তাৰমানে নিজৰ তিৰিটোক দেখা পাই পেলাই চকু হাউকুনি হাঁহিছে তাৰমানে ৰবক মোৰ সন্দেহ হৈ পেলাই মই ঘৰৰ পৰা গুচি আহিছো আপুনি যি মোক যোৱাকালি যি মই ঘৰত নাই আপুনি কি কৰি আছিল মোৰ মূৰত হাত থৈ কওকচোন তোমাৰ মূৰত মই হাত থৈও কৈছো হাতত বহিও আছে মই কবিতা ভাল পাওঁ যে কবিতা লিখি আছিলো তাৰমানে ইউনিভাৰ্চিটিত থাকাতে যে কবিতা বুলি কৈ থাকে ৰবক মই কবিতা নামৰ এটা আপিক ভাল পাইছিলো আগদিন নাথাকে কবিতা আহিছিলে বান্দিৰ গুপ্ত বাইদেউ কবিতা মানে কবিতা মই লিখো যে কবিতাৰ নাম ভাইটি তই মনে মনে থাক তই ইমান সন্দেহ কৰিব নাপায় এইটো কবিতা আমি যে কিতাপত পাইছিলো কবিতা পাইছিলি পদ্য এই কবিতা লিখি আছো মই এদিন ডাঙৰ কবি হ'ম দেচোন আজি ৰাইজৰ পঢ়িবলৈ তই যদি কিবা কৰা বেলেগ কথা যদি শুনো কবিতাত বুজি পাওঁ মূৰা কাটি মই তাকে লৈ যাম তোৰ বাইক বেয়া কৰাৰ পৰা মোৰ চুলি একদম পকি ভিন্দৌ কবিতা তোমাৰ খুড়াল তুমি কিন্তু বাক চাম্ভলিবা বৰষা বৰষাৰ কৰপেল কবিতা বুলি কৈছিলা চবে শুনছি ৰাইজে শুনছি কবিতাটোৰ নাম বৰষা আগদিন নাথাকে কবিতা আছে বৰষা আছে খুড়াল কবিতাটোৰ নাম বৰষা কবিতাটোৰ নাম বৰষা খাব চুলিত ধুই লাগে ডাইৰেক্ট মাৰি পেলাম তিৰিটো ভিন্দৌ বাইদেউ কেনেকে বুজামাই নাকাটি মৰতে পাগলা কৰিছা কবিতাটোৰ নাম হৈছে বৰষা ইতেন তই ভালকে শুনি থাক মাত আকবাৰ বৰষা যোৱাবেলি তুমি মোক কথা দিছিলা এইবেলি আহি পুৰাবাহি মোৰ শুকান হিয়াখনি আজি 22 বছৰে তাৰ মানে মৰত তোৰ মই হিয়াখনি পুৰাব পৰা নাই এই তাৰমানে তিৰিৰ কবিতাই লিখছা তই খাব চেণ্ডেল নিকবে মাৰিমে তই গজমুৰা তই মৰছা হে ভগৱান ছাগলী কবিতা আৰু বচোন কি কবিতা কবিতা শুনিলো শুনি থাক মই মৰবালে এনে তিৰি পাউট কৰি মই বৰলা হৈ থাকলে ভাল আছিল মাত বসন্তৰ সৈতে মই বহু কথা পাতিছিলো হৌ নৈখনিৰ পাৰত বিৰিণাৰ আঁৰত বহি মাথো তোমাৰে কি ভাষা এই ঘৰত বম্বে টাইপৰ ঘৰত তো জাগা নাছিল বসন্ত মদা হাইতিৰ লগত যে নদীৰ পাৰত মদ খাইছা তই খাব বাইদেউ কিমান কমে নহয় ৰবা ভাইটি কি কথা তিৰি মানুহ জানা মৰাৰে বুজি নাপায় মই আগদিন নাখাতে কিমানটা কবি আপিৰ নাম লৈ পেলাই ঘৰত কবিতা লিখে ই গুণ্ডা চৰিত্ৰহীন হে ভগৱানৰ মা দুৰ্গা ইয়াক ডাইৰেক্ট মাৰি দিয়া এই সন্দেহ কৰি মোৰ লাইফটো একদম জিৰ' কৰি পেলাকে খুৰা বাইক কোনটো মটকা মাৰি ভালকে বুজো এইগিলা সেই বসন্ত নহয় কি বসন্ত আমি যে ঋতু ছয়টা যে ঋতু আছিল গ্ৰীষ্ম বৰ্ষ শৰৎ হেমন্ত শীত বসন্ত তই মই নিজৰ ভাইটি বাবাৰ তই বহুত কেছ চিনছা দেউতাৰ দৰে একা গুণ্ডা লগ লাগিছে দুটা এইবিলাক এটা মই মৰিম দে মৰবা লাগে শুন বাকী মা ভিন্দৌ তই শুন নহ'লিব তই বিধৱা হবি মই মৰি যাম নিজে কৈ দিলো মোটামুটি আৰু এটা ল'ম আজিকালি দুটা তিনিটা চিম ল'ব পাৰে ভিন্দৌ মাতিম না খুড়াল বাক চাম্ভলিবি দে আছে দে নিজৰাজনীক দেখিলেই দুখেই লাগে তাইৰ যে ধুনীয়া মুখখনি শুকাই গ'ল মুখৰ শব্দবোৰ নোহোৱা হ'ল বৰ বেয়া লাগে বৰষা বেলেগত তিৰি মুখ চাই গজমুৰা পৰত তিৰিৰ মুখ চোৱা তই সেইগিলা কবিতা লিখছা মোক মাৰি ধৰা বাই মৰিলে এনে তিৰি বিয়া কৰি বৰলা হৈ থাকলে ভাল আছিল